সকলৰ বাবে এই মুহূৰ্তত লৈ আহিছো এটা গুৰুত্বপূৰ্ণ খবৰ। আজি অসম জিয়ৰী লাভলীনা উপস্থিত হ'ব নিজৰ বাসগৃহত আৰু লাভলীনা উপস্থিত হোৱাক লৈ এতিয়া উৎসৱমুখৰ পৰিৱেশে বিৰাজ কৰিছে বৰপথাৰৰ বাৰমুখীয়াত। এই গুৰুত্বপূৰ্ণ খবৰটো টাইমিটৰ দৰ্শকসকলক এই মুহূৰ্তত জনাইছো। লাভলীনাৰ ঘৰত এতিয়া উখল মাখল পৰিৱেশে বিৰাজ কৰা পৰিলক্ষিত হৈছে। উদুলি মুদুলি হৈ পৰিছে লাভলীনাৰ পদূলি। ভাৰত গৌৰৱ লাভলীনাক আদৰিবলৈ সাজু হৈ উঠিছে গাঁওবাসী। বাসগৃহৰ সমীপতে মঞ্চ আৰু মণ্ডপ ইতিমধ্যে সাজি তোলা হৈছে আৰু ভাৰত গৌৰৱ লাভলীনাক আদৰিবলৈ এতিয়া সাজু হৈ উঠিছে গাঁওবাসী। সুদীৰ্ঘ এটা বছৰৰ পাছত লাভলীনালৈ অপেক্ষা কৰিছে মাতৃয়ে। লাভলীনাই খাই ভাল পোৱা থলুৱা খাদ্য তৈয়াৰ কৰিছে ভগ্নীয়ে। গাহৰি মাংস, কচু পিটিকা, পলু আদি খাদ্য প্ৰস্তুত কৰাত লাগিছে লাভলীনাৰ আগমনৰ পূৰ্বে ঘৰৰ লোকসকলে। ইতিমধ্যে ভাৰত গৌৰৱ লাভলীনাক আদৰিবলৈ সাজু হৈ উঠিছে গাঁওবাসী। শেহতীয়াকৈ দেখিবলৈ পোৱা গ'ল টকিঅ'ৰ পৰা ভাল খবৰ আহিল অসমলৈ। অসমৰ বৰপথাৰৰ জীয়ৰী লাভলীনাই ব্ৰঞ্জৰ পদক আজুৰি আনি ৰাজ্যবাসীক গৌৰৱান্বিত কৰা পৰিলক্ষিত হ'ল আৰু তেনে পৰিপ্ৰেক্ষিতত টকিঅ' অলিম্পিকত পদক জয় কৰাৰ পাছত প্ৰথমবাৰলৈ নিজৰ বাসগৃহত উপস্থিত হ'ব লাভলীনা আৰু লাভলীনাক লৈ এতিয়া সম্প্ৰতি উৎসাহী হৈ উঠিছে সকলো লোক। এই সন্দৰ্ভত আমাৰ বৰপথাৰৰ সাংবাদিক দিবাকৰে প্ৰস্তুত কৰা এক প্ৰতিবেদন আছে, সেই প্ৰতিবেদন আগবঢ়াইছে। হয়, নিশ্চিতভাৱে লাভলীনা বাসগৃহত এতিয়া উদুলি মুদুলিৰ পৰিৱেশ সৃষ্টি হৈছে, কিয়নো লাভলীনা বৰ্তমান দিল্লী বিমানবন্দৰৰ পৰা অৱতৰণ কৰিছে ডিমাপুৰ বিমানবন্দৰলৈ। যিহেতু মোৰ কেমেৰা অতীতত দেখাব আপোনালোকক কিদৰে আটক ধুনীয়াকৈ সজাই তুলিছে ঘৰৰ মণ্ডপ, কিয়নো লাভলীনা সুদীৰ্ঘ বিৰতিৰ পিছত তেওঁ তাৰ গৃহত উপস্থিত হ'বহি, এদিনৰ বাবে উপস্থিত হ'বহি, আকৌ কাইলৈ তেওঁ পুনৰ ইউপিলৈ গমন কৰিব। মোৰ কেমেৰা সতীৰ্থ আপোনালোকৰ সকলো দৃশ্য দেখাই গৈ আছে, কি সুন্দৰভাৱে সজাই তোলা হৈছে। সামগ্ৰিক পৰিৱেশ কেমেৰা পাছত দেখাব অনুৰোধ কৰিছো, ঘৰৰ দৃশ্য কিছু দৃশ্য দেখাব অনুৰোধ কৰিছো মোৰ কেমেৰা সতীৰ্থক, কিদৰে আটক ধুনীয়াকৈ সজাই তোলা হৈছে লাভলীনাৰ বাসগৃহ, কিয়নো সুদীৰ্ঘ বিৰতিৰ পিছত লাভলীনা বৰগোহাঁই তেওঁৰ নিজৰ বাসগৃহত উপস্থিত হ'বহি। উৎকণ্ঠাৰে বাট চাই ৰৈছে তেওঁলোকৰ ঘৰৰ সকলো সদস্যই, কিয়নো লাভলীনাক ওচৰৰ পৰা চাবলৈ আগ্ৰহেৰে অপেক্ষা কৰিছে তেওঁলোকৰ ঘৰৰ প্ৰতিজন সদস্য। তেওঁৰ পৰা কিছু ভাষ্য জানিব চেষ্টা কৰিম। হয়, কি ক'ব, যিহেতু আজি লাভলীনা আহি আছে স্বগৃহলৈ, কি ক'ব আপুনি? আহি আছে, দুটা বজাত আমি বহি ডিমাপুৰ, বহুত এক্সাইটেড, এইটো দিনৰ অপেক্ষাত আছিলো। 12 তাৰিখে অহাৰ কথা, যিহেতু আজি 17 তাৰিখ হলগৈ, এইটো দিনৰ অপেক্ষাত আছিলো। বাকী কৈয়ে আছো, সকলোকে কচু খাম গৈছে, মাংস মাছ পুৰা তেনেকে, বাকী চব আয়োজন হৈ গৈছে। হয় হয়, আগ্ৰহে, চবে আগ্ৰহে অপেক্ষা কৰি আছো। হয়, নিশ্চয়ভাৱে মোৰ কেমেৰা সতীৰ্থই সকলো দৃশ্য দেখাই যাব, ভিতৰৰ কিছু দৃশ্য দেখাবলৈ অনুৰোধ কৰিছো মোৰ কেমেৰা সতীৰ্থক, কিয়নো লাভলীনা বৰগোহাঁই সুদীৰ্ঘ সময় বিৰতিৰ পিছত তেওঁ স্বগৃহত উপস্থিত হ'বহি। যিহেতু উৎকণ্ঠাৰে বাট চাই ৰৈছে বুলি তেওঁৰ জ্যেষ্ঠ ভগ্নীয়ে জানিব দিছে। যিহেতু দিল্লীৰ পৰা লাভলীনা বৰগোহাঁই অৱতৰণ কৰিছে ডিমাপুৰ বিমানবন্দৰলৈ আৰু বিয়লি চাৰি বজাত তেওঁক সমজোৱাৰ বাবে বৰপথাৰ হাইস্কুল খেলপথাৰত তেওঁক সম্বৰ্ধনা জনোৱা হ'ব। তেওঁ এতিয়া দেখা পাইছো তেওঁৰ ঘৰৰ এজন সদস্য, আপোনাক জানিব চেষ্টা কৰিম, যিহেতু লাভলীনা আজি আহি আছে স্বগৃহলৈ, আপুনি কি ক'ব, আপোনাৰ মনৰ অনুভৱ কেনে? আমাৰতো অনুভৱটো ভালেই, আমি মানে আশা কৰি আছো কি ইমান সময়ত পাইহি, আমি যিমান সোনকালে পাই আমি এইটোৱে বাঞ্ছনা কৰিছো যে সোনকালে পাওক সি তাই, কিন্তু হ'লেও ধৰক প্ৰশাসনৰ এটা নিয়ম থাকে, নিয়ম কৰি মেলিহে আনিব। তেওঁ আমাৰ ইয়াত 4-5টা বজাৰ ভিতৰত ঘৰ সোমাব বুলি আশা ৰাখিছো আমি। হয়, ঠিক, হয়, নিশ্চয়ভাৱে দেখা পালে তেওঁৰ ঘৰৰ সদস্যসকলে উৎকণ্ঠাৰে বাট চাই আছে লাভলীনাক এবাৰ ওচৰৰ পৰা চাবলৈ। 4 বজাত যিহেতু তেওঁক সমজোৱাৰ বাবে বৰপথাৰ খেলপথাৰত সম্বৰ্ধনা অনুষ্ঠান আয়োজন কৰিছে প্ৰশাসনে, কোনো কভিড প্ৰটকল মাজেৰে এই সম্বৰ্ধনা আয়োজন কৰিছে প্ৰশাসনে। টাইমেটৰ ফালৰ পৰা লাভলীনা বৰগোহাঁই থাকিল অলেখ শুভকামনা শুভেচ্ছা, যাতে অনাগত দিনত আৰু এখোজ আগুৱাই ভাৰতৰ তথা এই ভিতৰুৱা গাঁওখনলৈ গৌৰৱ আদৰি।